ব্ৰহ্মপুত্ৰত আবদ্ধ হাতী পোৱালিক লৈ চন্দ্ৰপুৰৰ পাথৰ কোৱাৰীত বন বিভাগৰ পুণ্ডাপৰ। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত উঠি আহিছিল এটা হাতী পোৱালি, কিন্তু পানীৰ সোঁতত আবদ্ধ হৈ পৰে চন্দ্ৰপুৰৰ পাথৰ কোৱাৰীৰ ওচৰত। এখন খেৰণিত আবদ্ধ হৈ থকা হাতী পোৱালিটো উদ্ধাৰ কৰাৰ বাবে অসহায় ৰাজ্যৰ বন বিভাগ। এটা হাতী ব্ৰহ্মপুত্ৰ নদীত উঠি আহি আমাৰ চৰঞ্চলৰে খেতি কৰা মানুহখিনিৰ মাজত তাৰমানে উপদ্ৰৱৰ কিছু সৃষ্টি কৰিলে। সেই সৃষ্টি কৰাৰ ফলত হাতীটো আহি আমাৰ গাঁৱৰ ওচৰৰ মানে ব্ৰহ্মপুত্ৰৰ যিটো এটা উপনদী আৰু উপনদীৰ ওচৰতে বৰ্তমান হাতীটো আছে। খেৰণিৰ মাজত আবদ্ধ হৈ থকা হাতীটো উদ্ধাৰৰ বাবে পৰ্যাপ্ত সামগ্ৰী নাই বন বিভাগৰ হাতত, যাৰ বাবে নৈ পাৰতে বহি পহৰা দিয়াৰ বাদে বন বিভাগৰ হাতত নাই কোনো ব্যৱস্থা। আবদ্ধ হাতী পোৱালিটো উদ্ধাৰৰ বাবে চিন্তা চৰ্চাহে কৰি থকা হৈছে এতিয়াও। এতিয়াও হাতী পোৱালিটোক খাদ্যই যোগান ধৰিব পৰা নাই উপস্থিত বন বিভাগে। তেওঁলোকৰ ধাৰণা য'ত আবদ্ধ হৈ আছে তাতে হেনো খাদ্য পাই আছে। ব্যৱস্থা মানে এতিয়া যিটো পানীৰ মাজত আছে আৰু তাতে মানে খাদ্য পোৱা গৈছে বুলি আমি ধাৰণা কৰিছোঁ আৰু এতিয়া আমি এইটো বস্তুৰ ওপৰত মানে ধ্যান ৰাখিছোঁ যাতে এই বস্তুটো গৈ পেলাই কাৰো পাব্লিকক ক্ষতি কৰিব নোৱাৰে, তাৰ কাৰণে আমি পাব্লিকক সজাগতা কৰা হৈছে। পাৰৰ পৰা মাত্ৰ 200 মিটাৰ নিলগত আবদ্ধ হৈ থকাৰ পাছতো হাতী পোৱালিটো উদ্ধাৰৰ সলনি নিৰীক্ষণহে কৰি আছে বন বিভাগৰ লোকে। এনেকৈ পানীত আবদ্ধ হৈ থাকিলে হাতী পোৱালিটোৰ মৃত্যুৰ আশংকা কৰিছে স্থানীয় ৰাইজে। কিন্তু বন বিভাগ যে নিৰুপায়, ঢাল নাই, তৰোৱাল নাই বন বিভাগৰ হাতত হাতীটো উদ্ধাৰৰ বাবে। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ব্ৰহ্মপুত্ৰত আবদ্ধ হাতী পোৱালিক লৈ চন্দ্ৰপুৰৰ পাথৰ কোৱাৰীত বন বিভাগৰ পুণ্ডাপৰ। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত উঠি আহিছিল এটা হাতী পোৱালি, কিন্তু পানীৰ সোঁতত আবদ্ধ হৈ পৰে চন্দ্ৰপুৰৰ পাথৰ কোৱাৰীৰ ওচৰত। এখন খেৰণিত আবদ্ধ হৈ থকা হাতী পোৱালিটো উদ্ধাৰ কৰাৰ বাবে অসহায় ৰাজ্যৰ বন বিভাগ। এটা হাতী ব্ৰহ্মপুত্ৰ নদীত উঠি আহি আমাৰ চৰঞ্চলৰে খেতি কৰা মানুহখিনিৰ মাজত তাৰমানে উপদ্ৰৱৰ কিছু সৃষ্টি কৰিলে। সেই সৃষ্টি কৰাৰ ফলত হাতীটো আহি আমাৰ গাঁৱৰ ওচৰৰ মানে ব্ৰহ্মপুত্ৰৰ যিটো এটা উপনদী আৰু উপনদীৰ ওচৰতে বৰ্তমান হাতীটো আছে। খেৰণিৰ মাজত আবদ্ধ হৈ থকা হাতীটো উদ্ধাৰৰ বাবে পৰ্যাপ্ত সামগ্ৰী নাই বন বিভাগৰ হাতত, যাৰ বাবে নৈ পাৰতে বহি পহৰা দিয়াৰ বাদে বন বিভাগৰ হাতত নাই কোনো ব্যৱস্থা। আবদ্ধ হাতী পোৱালিটো উদ্ধাৰৰ বাবে চিন্তা চৰ্চাহে কৰি থকা হৈছে এতিয়াও। এতিয়াও হাতী পোৱালিটোক খাদ্যই যোগান ধৰিব পৰা নাই উপস্থিত বন বিভাগে। তেওঁলোকৰ ধাৰণা য'ত আবদ্ধ হৈ আছে তাতে হেনো খাদ্য পাই আছে। ব্যৱস্থা মানে এতিয়া যিটো পানীৰ মাজত আছে আৰু তাতে মানে খাদ্য পোৱা গৈছে বুলি আমি ধাৰণা কৰিছোঁ আৰু এতিয়া আমি এইটো বস্তুৰ ওপৰত মানে ধ্যান ৰাখিছোঁ যাতে এই বস্তুটো গৈ পেলাই কাৰো পাব্লিকক ক্ষতি কৰিব নোৱাৰে, তাৰ কাৰণে আমি পাব্লিকক সজাগতা কৰা হৈছে। পাৰৰ পৰা মাত্ৰ 200 মিটাৰ নিলগত আবদ্ধ হৈ থকাৰ পাছতো হাতী পোৱালিটো উদ্ধাৰৰ সলনি নিৰীক্ষণহে কৰি আছে বন বিভাগৰ লোকে। এনেকৈ পানীত আবদ্ধ হৈ থাকিলে হাতী পোৱালিটোৰ মৃত্যুৰ আশংকা কৰিছে স্থানীয় ৰাইজে। কিন্তু বন বিভাগ যে নিৰুপায়, ঢাল নাই, তৰোৱাল নাই বন বিভাগৰ হাতত হাতীটো উদ্ধাৰৰ বাবে। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।